Welcome back my YouTube channel Monos Entertainment Blog. Aru guys, aaj asu ami Anondo Baganor akhe pakhe ekhon gao aru ekhon gaor naam hoise Thori Sapori Borbali. Aru ami ar aisilu promotionor kane actually mane moi Pongkosor logot aisilu aru Pongkos ase logot. Yat choli ase promotion aru yasa ami gawe gawe goisu gawe gawe goi prottek gaor suke kone mane ami postaring kori asu aru ya mane saisu এবার কৰি আৰু পংকজ আছে আৰু পংকজৰ লগত মই দুআখৰ কথা পাতিবলৈ চেষ্টা কৰিম আজি আমি ইয়া আহিছো পৰিবেশ খুব ধুনিয়া পৰিবেশ হয় আৰু গুটেয়া আমাৰ পিকু আছে এপিনে এটো হৈছে পিকু হাই গাইছ আমাৰ হেমো আছে আৰু ইয়া পংকজ আছে লাগি গল নিছে কামৰ আৰু এপিনে কি নাম আছে বিশ্ব মানে কি হয় আমি প্ৰগ্ৰাম এটা চলাইছো যেতিয়া আমি ঠায়ে ঠায়ে গৈছো ঠায়ে ঠায়ে গৈ আমি পংকজৰ এনেকুৱা কিছুমান মানে পোষ্টাৰ আমি বেনাৰিং কৰি আছো মানে আৰু আশা কৰিছো এইবাৰ সকলো ৰাজ্য যাতে ভালকৈ আদৰি লয় কাৰণ আগন্তুক ৰঙালী বিহু আহি আছে বাকীখিনি পংকজে ক'ব দেই মই ইমান কৈ থাকিব নোৱাৰোঁ পংকজ কোৱা প্ৰস্তুতি কেনেকুৱা প্ৰস্তুতি চলি আছে যাতে ভালকৈ চলি আছে বোলে যদি ভাল পায় মাতিব সকলোৱে চাৰিটা জেগাত আমি মানে পোষ্টাৰিং কৰি পেলালো আৰু এতিয়া আমাৰ লাষ্ট আছে হেমহতৰ গাঁৱত আৰু হেমহতৰ গাঁৱত আহিছো আৰু আমি ইয়াত মানে গাঁৱত পোষ্টাৰ বেনাৰ চিষ্টেমত এটা সৰুকৈ লগাই থৈ যাম আৰু ৰাইজে তাকে দেখিব হয়তো এনে কিবা এটা কৰি আছো প্ৰচাৰ কাৰণ জুবিন দাই কৈ গৈছিলে যে প্ৰচাৰটো বোলে মেইন বস্তু প্ৰচাৰ লাগিব এইটো হৈছে আমাৰ চিৰিয়েল ছেটআপ দিছে খুব ধুনীয়াকৈ ইয়াত বেৰ বাটাম দি ৰং চং মাৰি থৈ দিছে যাতে একদম দুখী ঘৰটো মানে দেখাবলৈ এইটো মানে ছেটআপ ইউজ কৰে আৰু ইয়াতে ইয়াত দিছে ভঁৰাল চৰাল বনাই থৈছে ধুনীয়াকৈ গোহালি থৈ দিছে আৰু ইয়াত আপোনাক দেখাই দিছোঁ ইয়াত চাওক টিংপাত যে এনেকৈ যে থাকে যে টিংপাত এনেকৈ থাকে আৰু ইয়াত চাইকেল এনেকৈ ভগা চাইকেল এখন থৈ দিছে ধুনীয়াকৈ মানে ছেটআপটো ইয়াত গঢ়ি লৈছে আৰু খুব ধুনীয়া আৰু ইয়াত শ্বুটিং কৰিবলৈ খুব মই বেক কেমেৰা দি অলপ দেখাইছোঁ গানটোত মানে এই স্কুটাৰখন চলাব আৰু এইখন হৈছে স্কুটাৰ চাওক পংকজ শইকীয়াৰ নতুন গান মানে আমি ছিলেকশ্যন কৰিলোঁ এতিয়ালৈকে গান হোৱা নাই কিন্তু ছেটআপটো মানে এইটো আৰু আমি পোষ্টাৰ লগাই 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 আহি এতিয়া আনন্দ ওচৰত পাইছোঁহি আৰু আমাৰ পংকজ আছে পিকু আছে তাতে বহি আমি অকণমান পানী চানি খাইছিলোঁ খুব ভাগৰ লাগি গ'ল আৰু এতিয়া হাইৱে' এয়া ঘৰলৈ যাম আমি